নমস্কাৰ, আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মসজিদ। বন্ধুসকল, পলকতে চাওক আজি সন্ধিয়াৰ সাতটা গুৰুত্বপূৰ্ণ খবৰ। প্ৰথমটো খবৰ, আজি পুৱাৰ পৰা আৰম্ভ হৈছে মিজোৰামৰ বিধানসভা নিৰ্বাচনৰ ভোটগণনা প্ৰক্ৰিয়া। তিনিখন ৰাজ্যৰ পাছত এইবাৰ মিজোৰামতে শোচনীয় অৱস্থা কংগ্ৰেছৰ। মিজোৰামত নৱগঠিত আঞ্চলিক ৰাজনৈতিক দল ZPM দলৰ হাতত ধূলিচ্ছাত হৈ পৰিল শাসকীয় MNFৰ লগতে কংগ্ৰেছ আৰু বিজেপি, আৰু বৰ্তমানৰ মুখ্যমন্ত্ৰী জৰাম থাংগাইও পৰাজয় বৰণ কৰিছে। সকলো দলক ধূলিচ্ছাত কৰি চৰকাৰ গঠনৰ দিশে আগবাঢ়িছে ZPM দল। মিজোৰামত নৱগঠিত আঞ্চলিক ৰাজনৈতিক দল ZPMৰ জয় জয়কাৰ। শাসকীয় MNFক ধূলিচ্ছাত কৰি 27খন আসনত অগ্ৰগতি ZPM দলৰ। MNFয়ে মাত্ৰ 10খন আসনত অগ্ৰগতি লাভ কৰি আছে। আৰু তিনিখন ৰাজ্যৰ পাছত এইবাৰ মিজোৰামত ধূলিচ্ছাত কংগ্ৰেছ। কেৱল মাত্ৰ 1খন আসনত অগ্ৰগতি লাভ কৰি আছে কংগ্ৰেছ দলে। আৰু বিজেপিয়ে এই পৰ্যন্ত 2খন আসনত অগ্ৰগতি লাভ কৰি আছে। মিজোৰামৰ মুখ্যমন্ত্ৰী জৰাম থাংগাই পৰাজয় বৰণ কৰিছে। ZPMৰ উপসভাপতিৰ হাতত ধৰা খাই জৰাম থাংগা। প্ৰায় 700 ফুটৰ ব্যৱধানত পৰাস্ত হ'ল মিজোৰামৰ বৰ্তমানৰ মুখ্যমন্ত্ৰী জৰাম থাংগা। আৰু 40খন আসনত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱা কংগ্ৰেছৰ প্ৰাৰ্থীৰ শোচনীয় অৱস্থা। কংগ্ৰেছৰ সভাপতি লাল চাৱাটা পিছ পৰিল চতুৰ্থ স্থানত। আৰু মিজোৰামত এই মুহূৰ্তত নৱগঠিত আঞ্চলিক ৰাজনৈতিক দল ZPMৰ জয় জয়কাৰ। পৰৱৰ্তী খবৰ, সাৱধান, পুনৰ ভয়ংকৰ গতিত আহি আছে সাগৰীয় ঘূৰ্ণী বতাহ মিছাং। প্ৰতি ঘণ্টাত 80 কিলোমিটাৰ বেগেৰে ধ্বংসলীলা চলাব এই ঘূৰ্ণী বতাহ মিছাঙে। আৰু এই ভয়ংকৰ ঘূৰ্ণী বতাহ মিছাঙক লৈ এইবাৰ দেশবাসীক সতৰ্ক কৰি দিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। মিছাঙৰ পৰা দেশবাসী সাৱধানে থাকিব লাগিব, এই মন্তব্য প্ৰধানমন্ত্ৰী মোদীৰ। ভয়ংকৰ ঘূৰ্ণী বতাহ মিছাঙক লৈ দেশবাসীক সতৰ্ক কৰি দিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে। মিছাঙৰ পৰা সাৱধানে থাকিব লাগিব দেশবাসী। পশ্চিমবংগকে ধৰি কেইবাটাও প্ৰান্তত মিছাঙে ল'ব ভয়ংকৰ ৰূপ। প্ৰতি ঘণ্টাত 80 কিলোমিটাৰ বেগেৰে মিছাঙে চলাব ধ্বংসলীলা। আৰু ইতিমধ্যে চেন্নাই তামিলনাডুত বতৰ লৈছে কাল ৰূপ। ৰাজ্য চৰকাৰসমূহৰ লগত সম্পৰ্কত আছে কেন্দ্ৰীয় চৰকাৰ। তামিলনাডু, পুডুচেৰী, অন্ধ্ৰপ্ৰদেশত মিছাঙে ল'ব পাৰে ভয়াৱহ ৰূপ। আৰু বিজেপিৰ সকলো কাৰ্যকৰ্তাকে তৎপৰ হৈ থাকিবলৈ আহ্বান প্ৰধানমন্ত্ৰী মোদীৰ। পৰৱৰ্তী খবৰ, ইজৰাইল পেলেষ্টাইনৰ যুদ্ধৰ মাজতে এইবাৰ সাগৰৰ মাজত থকা আমেৰিকাৰ 2খনকৈ যুদ্ধ জাহাজৰ ওপৰত ভয়ংকৰ আক্ৰমণ চলোৱা হৈছে। আৰু আমেৰিকাৰ যুদ্ধ জাহাজত আক্ৰমণ চলোৱাৰ দাবী কৰিছে পেণ্টাগনে। লাল সাগৰৰ মাজত থকা আমেৰিকাৰ জাহাজৰ ওপৰত এইবাৰ ভয়ংকৰ আক্ৰমণ চলোৱা হৈছে। আমেৰিকাৰ যুদ্ধ জাহাজৰ ওপৰত ড্ৰোনেৰে আক্ৰমণ চলোৱা হৈছে। লাল সাগৰত থকা আমেৰিকাৰ কেইবাখনো বাণিজ্যিক জাহাজতো আক্ৰমণ চলোৱা হৈছে। এই ভয়ংকৰ আক্ৰমণৰ তথ্য দিছে পেণ্টাগনে। আমেৰিকাৰ ওপৰত আক্ৰমণ কৰা বুলি হুতি বিদ্ৰোহীৰ দাবী। আৰু 5 ঘণ্টা ধৰি আমেৰিকাৰ যুদ্ধ জাহাজত চলিল এই আক্ৰমণ। বন্ধুসকল, তাৰপিছৰ 4 নম্বৰ খবৰটো জনোৱাৰ আগতে আপোনালৈ এটা সৰু ৰিকুৱেষ্ট। যদি তালুকে এইটো ভিডিঅ'ত লাইক কৰা নাই তেন্তে প্লিজ এটা লাইক কৰি দিয়ক। আৰু এনেকুৱা ধৰণৰ নতুন নতুন ভিডিঅ' পাবলৈ চেনেলটো ছাবস্ক্রাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখক। পৰৱৰ্তী খবৰ, ৰাজ্য কপাই যোৱা APSC কেলেংকাৰীক লৈ ডাঙৰ খবৰ। এইবাৰ SIT গ্ৰেপ্তাৰ কৰিলে ADCP সুকন্যা দাসক। ADCP সুকন্যা দাসে ভুৱা উত্তৰ বহীৰে APSCত উত্তীৰ্ণ হৈছিল। APSC কেলেংকাৰীত পুনৰ গ্ৰেপ্তাৰ হ'ল এজন। সোমবাৰে SIT গ্ৰেপ্তাৰ কৰিলে ADCP সুকন্যা দাসক। আজি SIT সন্মুখত হাজিৰ হৈছিল সুকন্যা দাস। APSCত বক্ৰপথৰে চাকৰি লোৱাৰ অভিযোগ সুকন্যা দাসৰ বিৰুদ্ধে। 6খন বহীৰ সলনি বিষয়াগৰাকীৰ আছে 4খন বহী। 2খন উত্তৰ বহী ভুৱা APS বিষয়াগৰাকীৰ। উল্লেখযোগ্য যে APSC কেলেংকাৰীত কেইবাগৰাকী বিষয়াৰ নাম সাঙুৰ খাইছে। কেইদিনমান পূৰ্বে গ্ৰেপ্তাৰ হৈছিল ৰাকেশ দাস নামৰ এগৰাকী ACS বিষয়া। বক্ৰপথৰে চাকৰি লোৱাৰ অভিযোগ
এছিয়াজ বিষয়াগৰাকীৰ বিৰুদ্ধে। আনে লিখা উত্তৰ বহিৰা চাকৰিত উত্তীৰ্ণ হৈছিল ৰাকেশ দাস, আৰু ৰাকেশ দাসৰ পিতৃৰ সৈতে ৰাকেশ পালৰ ঘনিষ্ঠতাৰ বাবেই ৰাজপত্ৰিত বিষয়া হৈছিল ৰাকেশ দাস। এফ এছ এলৰ ৰিপৰ্টত পোহৰলৈ আহিছিল এই বিস্ফোৰক তথ্য। পৰৱৰ্তী খবৰ। আজিৰে পৰা আৰম্ভ হ'ল সংসদৰ শীতকালীন অধিৱেশন। 22 ডিচেম্বৰলৈকে চলিব এই অধিৱেশন, আৰু এই অধিৱেশনত 18খন বিল অনাৰ পৰিকল্পনা চৰকাৰৰ। 19 দিনীয়া এই অধিৱেশনত বহিব 15খন বৈঠক। পৰৱৰ্তী খবৰ। ভাৰতীয় বায়ুসেনাৰ বিমান পুনৰ দুৰ্ঘটনাগ্ৰস্ত হৈছে, আৰু এই ভয়ংকৰ দুৰ্ঘটনাত মৃত্যু হৈছে দুগৰাকীকৈ বায়ুসেনাৰ পাইলটৰ। তেলেংগানাত বায়ুসেনাৰ এয়াৰক্ৰাফ্ট বিমান দুৰ্ঘটনাগ্ৰস্ত হৈছে, আৰু এই ভয়ংকৰ দুৰ্ঘটনাত নিহত হৈছে বায়ুসেনাৰ দুগৰাকীকৈ পাইলট। হায়দৰাবাদৰ বায়ুসেনাৰ একাডেমীৰ পৰা প্ৰশিক্ষণৰ বাবে উৰা মাৰিছিল এই বিমানখনে, আৰু পুৱাৰ ভাগত দুৰ্ঘটনাত পতিত হয় এই বায়ুসেনাৰ বিমানখন। দুৰ্ঘটনাগ্ৰস্ত বিমানখনত আছিল 2জনেই পাইলট, আৰু মিনিটৰ ভিতৰতে জ্বলি শেষ হয় এই দুৰ্ঘটনাগ্ৰস্ত বিমানখন। উল্লেখযোগ্য যে বিগত 8 মাহত ভাৰতীয় বায়ুসেনাত এয়া তৃতীয়টো বিমান দুৰ্ঘটনা। পৰৱৰ্তী খবৰ। মধ্যপ্ৰদেশৰ বিধানসভা নিৰ্বাচনত বিজেপিৰ জয়ৰ আঁৰত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। হিমন্ত বিশ্ব শৰ্মাৰ নীতিৰে গৈ বিজয়ৰ হাঁহি মাৰিলে বিজেপিয়ে। মধ্যপ্ৰদেশত বিজেপিৰ জয়ৰ আঁৰত হিমন্ত বিশ্ব শৰ্মা। হিমন্ত বিশ্ব শৰ্মাৰ নীতিৰে গৈ বিজয়ৰ হাঁহি মাৰিলে বিজেপিয়ে। মধ্যপ্ৰদেশত এইবাৰ চলিল হিমন্ত বিশ্ব শৰ্মাৰ মেজিক। হিমন্ত বিশ্ব শৰ্মাৰ অৰুণোদয় আঁচনি গ্ৰহণ কৰিছিল মধ্যপ্ৰদেশৰ মুখ্যমন্ত্ৰীয়ে, আৰু হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্দেশতেই আইএএছ বিষয়া সমীৰ সিনহাক প্ৰেৰণ কৰা হৈছিল ভূপাললৈ। সমীৰ সিনহাই মধ্যপ্ৰদেশ চৰকাৰক বুজাইছিল অৰুণোদয় আঁচনিৰ বিতং তথ্য। অসমৰ বিষয়াৰ সৈতে এই সন্দৰ্ভত আলোচনাত মিলিত হয় মধ্যপ্ৰদেশৰ বিষয়া, আৰু আলোচনাৰ পাছত অৰুণোদয় আঁচনিৰ আৰ্হিত লাডলি বেহনা আঁচনি গ্ৰহণ কৰে মধ্যপ্ৰদেশ চৰকাৰে, আৰু এই আঁচনিয়ে সামৰি লয় মধ্যপ্ৰদেশৰ প্ৰায় 2 কোটিৰো অধিক মহিলাক। মধ্যপ্ৰদেশৰ মহিলাই এতিয়া চৰকাৰী কৰ্মচাৰী দৰমহাৰ দৰে পায় লাডলি বেহনাৰ ধন। মধ্যপ্ৰদেশত জয়ৰ আঁৰত লাডলি বেহনা আঁচনি বুলি এতিয়া দাবী কৰিছে ৰাজনৈতিক বিশেষজ্ঞই, আৰু বিজয়ৰ পাছত পুনৰ লাডলি বেহনা আঁচনিক লৈ ডাঙৰ ঘোষণা শিৱৰাজ সিং চৌহানৰ। লাডলি বেহনা আঁচনিক এতিয়া লাখপতি বেহনালৈ ৰূপান্তৰ কৰিব মধ্যপ্ৰদেশ চৰকাৰে।